ছাত্র ছাত্রী সকল, আমি ইতিমধ্যে আগৰ ভিডিওত 16 নম্বৰ নিয়মাৱলীকে আলোচনা কৰিলোঁ নহয়নে বাৰু? গতিকে তোমালোকে 16 নম্বৰ নিয়মাৱলীকে বুজি পালা নে নাই মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা, আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি দিবা। আজি চাই যোৱা 17 নম্বৰ নিয়মাৱলীটোৰ পৰা। গতিকে ছাত্র ছাত্রী সকল, তোমালোকে ভালদৰে ভাল এটা ৰিজাল্ট কৰিবলৈ হ'লে ইয়াৰ থকা সন্ধিৰ প্ৰতিটো নিয়মাৱলী জানিব লাগিব। গতিকে আজি চাই যাবা 17 নম্বৰটোৰ পৰা। অ বা আৰ পাছত এ বা ঐ যোগ হ'লে ঐ হয়। এটা তোমালোকে নিশ্চয় বুজি পালা, অ বা আৰ পাছত এ বা ঐ যোগ হ'লে ঐ হয়। মই তোমালোকৰ আগৰ ভিডিঅ'ত এই মনত ৰখাৰ এটা সহজ ট্ৰিক্স এটা কৈ দিছিলোঁ, গতিকে সেই ট্ৰিক্সটোৰ কাৰণে এইবোৰ অতি ইম্পৰ্টেণ্ট, এইবোৰ তোমালোকে বহীত লিখি ৰাখিবা। এতিয়া ইয়াত চোৱা, এক যোগ এক, এতিয়া ইয়াত অ আছে, ইয়াত এ আছে, গতিকে কি হ'ব, অ আৰু এ মিলি ঐ হ'ব, একৈক। ঠিক তেনেদৰে ইয়াত চোৱা, মহা যোগ ঐশ্বৰ্য, ইয়াত আ আছে, ইয়াত ঐ আছে, গতিকে আ আৰু ঐ মিলি কি হ'ব, ঐ হ'ব, মহৈ মহৈশ্বৰ্য। ঠিক তেনেদৰে পৰম আছে, ইয়াত ঐশ্বৰ্য, ইয়াত অ আছে আৰু ইয়াত ঐ আছে, গতিকে দুয়োটা মিলি কি হ'ব, ঐ হ'ব, পৰম ঐশ্বৰ্য। এতিয়া তোমালোকে নিশ্চয় বুজি পাইছা, গতিকে ইয়াত থকা প্ৰতিটো উদাহৰণে তোমালোকে ভালদৰে পঢ়ি যাবা আৰু বুজি নিজৰ বহীত লিখি ৰাখিবা। এতিয়া চোৱা 18 নম্বৰ নিয়ম, ইয়াত চোৱা, কিন্তু মাহ যোগ এক মাহেক, ইয়াত মাহৈক নহ'ব, এইবোৰত এই নিয়মাৱলীটো প্ৰযোজ্য নহয়, অৰ্থাৎ 17 নম্বৰটো প্ৰযোজ্য নহয়। মাহ যোগ এক মাহেক, পষ যোগ এক পষেক, বছৰ যোগ এক বছৰেক, এইটো তোমালোকে মনত ৰাখি যাবা। এটা 18 নম্বৰটো চোৱা, অ বা আৰ লগত উ ঔ ঐ সংযোগ ঘটিলে ঔ হয়, অৰ্থাৎ অ যোগ উ আ যোগ উ অ যোগ ঔ আ যোগ ঔ হ'লে কি হ'ব, ঐয়ে হ'ব। এতিয়া তোমালোকে উদাহৰণটোৰ পৰা ভালদৰে বুজিব পাৰিবা, অ লগত উ ঔ ঐ সংযোগ ঘটিলে ঔ হ'ব। ঠিক তেনেদৰে জল জল এইফালে আছে, অ আছে আৰু উকা, ইয়াত উ আছে, গতিকে কি হ'ব, ঔ হ'ব, জল উকা। ঠিক তেনেদৰে জ্বলা যোগ ওলোৱা, ইয়াত আ এইটো আৰ লগত উ ঔ ঐ সংযোগ ঘটিলে ঔ হয়, গতিকে ইয়াত কি আছে, জ্বলা আ আছে, ইয়াত উ আছে, গতিকে আ আৰু উ মিলি কি হ'ব, ঐ হ'ব, জ্বলৌ লোৱা, ঔ হ'ব, জ্বলৌ লোৱা। ঠিক তেনেদৰে মহাযোগ ঔষধ মহৌষধ, এইটো অতি ইম্পৰ্টেণ্ট, তোমালোকে ভালদৰে বুজি ল'বা। ইৰ লগত 19 নম্বৰটো চাই যোৱা, ইৰ হস্ৰৰ লগত অ আ বা হস্ৰ নাইবা এ যোগ হ'লে জ্যকাৰ হয়, অৰ্থাৎ ই লগত হস্ৰৰ লগত অ আ হস্ৰ বা এ যোগ হ'লে কি হ'ব, জ্যকাৰ হয়, এইবোৰ লিখি ৰাখিবা চৰ্টবোৰ। তাৰপিছত উদাহৰণবোৰ চোৱা, অতিযোগ অন্ত, এইটো অতি ইয়াত অতি ইম্পৰ্টেণ্ট হয় এইবোৰ, অতিযোগ অন্ত, ইয়াত ই আছে, ইয়াত অ আছে, গতিকে কি হ'ব, জ্যকাৰ হ'ব, অত্যন্ত, ইত্যাদি, এইটোতো পৰীক্ষাত আহি থকা দেখা যায়, তোমালোকে ভালদৰে চাবা, ইতিযোগ আদি ইত্যাদি। 19 নম্বৰ নিয়মাৱলীটোৰ পৰা পৰীক্ষাত কুৱেশ্যন অহা দেখা যায়, গতিকে প্ৰত্যেকটো আহিব পাৰে, প্ৰতিযোগ এক প্ৰত্যেক, ইয়াত ই আছে, ইয়াত এ আছে, গতিকে জ্যকাৰ বহিব, প্ৰত্যেক, যদি যোগ অপি, ইয়াত ই আছে, ইয়াত অ আছে, গতিকে কি হ'ব, জ্যকাৰ বহিব, যদ্যপি। তোমালোকে 19 নম্বৰটো এতিয়া নিশ্চয় বুজি পালা, যদি কিবা বুজি নোপোৱা তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা। তাৰপিছত চোৱা, উৰ লগত অ আ বা এ যোগ হ'লে ৱ হয়, অৰ্থাৎ উ যোগ অ হ'লে ৱ ৱাব হ'ব, উ যোগ আ হ'লে ৱাব হ'ব, আৰু উ যোগ এ হ'লে ৱাব হ'ব, অনুযোগ অয়, ইয়াত উ আছে, ইয়াত অ আছে, গতিকে কি হ'ব, ৱাব হ'ব, অন্যয়, অনুযোগ এখন অন্যখন, এইটো পৰীক্ষাত আহি থকা দেখা যায়, অনুযোগ এখন হ'লে অন্যখন, সুযোগ আগত স্বাগত, আমি স্বাগতটো ইতিমধ্যে সচৰাচৰ ব্যৱহাৰ কৰিয়েই থাকোঁ, গতিকে এইটো স্বাগতত, স্বাগত এটা হৈছে কি, সন্ধিযুক্ত শব্দ, সুযোগ আগত স্বাগত। তাৰপিছত চোৱা, 21 নম্বৰ, এৰ লগত অ সংযোগ ঘটিলে অই হয়, অৰ্থাৎ এ লগত যদি অ সংযোগ ঘটে তেতিয়াহ'লে অই হয়, এইটো তোমালোকে ভালদৰে চাব লাগিব,
ने जुग अन यात ए आसे यात ओ आसे गोटिके कि हबो ओय हबो नयन ठीक तेनदे हे जुग अन हयन तार पिसत जुआ ओय लगत आ मिलित होय आय होय ओय ओय लगत आ जदि मिलित होय जुग होय तेताले कि हबो आय होय नय जुग अक नायक गई जुग अक गायक एटा तोमा लगे निश्चय बुझी पाइसा एतु आमार कारणे किमान इम्पर्टेन्ट गोटिके एबुर परीक्षात आहि थका देखा जाय তোমালোকে ভালদৰে প্ৰতিটো উদাহৰণেই লিখি যাবা মই প্ৰতিটো উদাহৰণে পঢ়ি যোৱা নাই তোমালোকে কিন্তু লিখি যাবলৈ নাপাহৰিবা 23 নম্বৰটো চোৱা উৰ লগত অ ই হস্ৰয় আৰু এ মিলিত হ'লে অব হয় গতিকে কি আছে উৰ লগত যদি অ ই বা এ মিলিত হ'লে কি হ'ব অব হ'ব পু যোগ অন পৱন ভু যোগ অন ভৱন ইয়াত উ আছে ইয়াত অ আছে ইয়াত উ আছে ইয়াত অ আছে গতিকে কি হ'ব অব হ'ব পৱন ভৱন তাৰপিছত 24 নম্বৰটো চাই যোৱা ঔৰ সৈতে অ ই যোগ হৈ আব এটা এটাকে আমি চাওঁ ঔৰ সৈতে অ ই যোগ হৈ আব হয় যেনে ভৌ যোগ অক কি হ'ব ভাৱক আব হ'ব গতিকে ভাৱক এইবুলি চোৱা পৌ যোগ অন ইয়াত ঔ আছে ইয়াত অ আছে গতিকে কি হ'ব আব হ'ব পাৱন এতিয়া দুই ন এতিয়া নেক্সটটো চোৱা ঔৰ সৈতে উ যোগ হ'লে উব হয় ভৌ যোগ ওক ইয়াত ঔ আছে ইয়াত উ আছে হস্ৰ আছে গতিকে কি হ'ব উব হয় ভাবুক তাৰপিছত 25 নম্বৰটো চোৱা কিছুমান সন্ধিযুক্ত শব্দত ওপৰত উল্লেখ কৰা নিয়মবোৰ ব্যতিক্ৰম ঘটে অৰ্থাৎ তোমালোকৰ এটা পৰীক্ষাত আহিব পাৰে কোনবোৰ শব্দক নিপাতনে সিদ্ধ বুলি কোৱা হয় তেতিয়াহ'লে তোমালোকে লিখিব লাগিব যিবোৰ শব্দত সন্ধিৰ নিয়মবোৰৰ ব্যতিক্ৰম ঘটে তেনেবিলাক শব্দক নিপাতনে সিদ্ধ বুলি কোৱা হয় তোমালোকে নিশ্চয় লিখিব পাৰিছা যদি লিখিব পৰা নাই তেতিয়াহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা মই নেক্সট ভিডিঅ'ত মই ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ তোমালোকক দি দিম আৰু লগতে উত্তৰবোৰো তাত লিখি দিম 25 নম্বৰটো চোৱা কিছুমান সন্ধিযুক্ত শব্দত ওপৰত উল্লেখ কৰা নিয়মবোৰ ব্যতিক্ৰম ঘটে অৰ্থাৎ ওপৰত কৈ অহা নিয়মবোৰ নাখাতে যেনে অক্ষযোগ ওহিনী অক্ষৌহিনী এইবোৰ আহিব পাৰে তাৰপিছত ভূ যোগ দস্তজ ভব্য এইটো ভালদৰে চাই যাবা প্ৰযোগ উৰ প্ৰৌৰ বনযোগ পতি বনস্পতি কুল যোগ অতা কুলতা ইয়াত থকা প্ৰতিটো উদাহৰণেই তোমালোকে ভালদৰে লিখি ৰাখিবা এইবোৰত কি এই সন্ধিৰ ওপৰত আমি আলোচনা কৰি অহা নিয়মাৱলীসমূহ নাখাতে গতিকে এইবোৰ শব্দকে কি বুলি কোৱা হয় নিপাতনে সিদ্ধ বুলি কোৱা হয় তোমালোকে নিশ্চয় বুজি পালা আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিবা কমেণ্ট কৰিবা আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা লগতে ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল বটনটোত ক্লিক কৰি ৰাখিবা এই ভিডিঅ'ত স্বৰসন্ধিৰ নিয়মাৱলীসমূহ আলোচনা কৰা শেষ হৈছে গতিকে আমি নেক্সট ভিডিঅ'ত ব্যঞ্জন সন্ধিৰ নিয়মাৱলীৰ বিষয়ে আলোচনা কৰিম